ঐ জুবিন পাগলহঁত, তহঁতে আজি গোটেই অসম ভাঙি আহিছ যে। খেন্তা, আজি মই গান নাগাওঁ দে। আজি মোৰ গান গাবৰ মন নাই অ'। আজি মই জিৰণি ল'ম। সকলোৱে কোৱা নহয় মই জিৰণি ল'ব লাগে, আজি লৈছ দে জিৰণি। ধেৎ, তহঁতে কান্দিছ যে, মোকতো অলপ জিৰণি দে। আজি আৰু তহঁতে ঘৰত আহিব পাৰ গালি নাখাৱ দে। মোক চাবলৈ আহিলেতো সকলোৱে মদডুপি খাই বোকাত নাচি মাতল হোৱা, কমনো ঘৰত গালি খাৱনে? আজি আৰু গালি নাখাৱ দে। কাৰণ আজি মই গান নাগাওঁ যে। আজিৰ পৰা আৰু মই মদো নাখাওঁ। মদটো তহঁতেও কমকৈ খাবি। দেখিছ নহয় মদ খাই খাই মোৰ অৱস্থা। আজি বৰকৈ ভাগৰ লাগিছে অ'। অলপ জিৰণি লওঁ দেই আজি। আকৌ আহিম দেই গান গাবলৈ এটা নতুন ৰূপত। তহঁতে মোক পাহৰি নাযাবি দেই। সাগৰতলিত শুবৰে মন গাইছিলোঁ যে, এবাৰ শুই চালোঁ। আকাশো চুবৰ মন আছিল, আজি চুব পাৰিলোঁ দেই। মনৰ চিলা উৰুৱাই জংকীজনীৰ লগত কথা পাতিবৰ বহুত মন আছে অ'। এতিয়া অলপ শু দেই, আমনি নকৰিবি।